তিনিচুকীয়াত অভিভাৱক মন্ত্রী অতুল বৰাই বিতৰণ কৰে চেক। কোভিড-19ত আক্রান্ত হৈ প্ৰাণ হেৰুৱা লোকসকলৰ পৰিয়ালসমূহৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰি মাননীয় মুখ্যমন্ত্রী দত্ত হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বাধীন চৰকাৰে ভালেকেইখন আঁচনি গ্ৰহণ কৰিছে। এই লোকসকলক আৰ্থিক সকাহ প্ৰদানৰ বাবে লোৱা প্ৰাৰ্থনা এক উল্লেখযোগ্য আঁচনি। তিনিচুকীয়াৰ অভিভাৱক মন্ত্রী হিচাপে অতুল বৰাই প্ৰাৰ্থনা আঁচনিৰ অধীনত জিলাখনৰ কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা পৰিয়ালৰ মাজত 1,00,000 টকাৰ চেক বিতৰণ কৰে। এই আঁচনিখনৰ জৰিয়তে কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা পৰিয়ালসমূহে লাভ কৰা 1,00,000 টকাৰে জটিল পৰিস্থিতিত কিছু মৰিমানে সকাহ দিব বুলি আশা প্ৰকাশ কৰিছে। মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ ইনষ্ট্ৰাকচন মতে প্ৰতিখন জিলাত অভিভাৱক মন্ত্ৰীসকলে মই যিদৰে ইয়ালৈ আহিছোঁ এনেদৰে যিবিলাক কোভিড-19ত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি ল'লে তেওঁলোকৰ পৰিয়ালক 1,00,000 টকাকৈ চেক বিতৰণ কৰা হৈছে। যিবিলাক বিধৱা আঁচনি বা অন্য আঁচনিৰে ঢুকি পোৱা নাই সেইসকলক দিয়া হৈছে। তেনেধৰণৰ 60জন ব্যক্তিক আজি আমি 1,00,000 টকাৰ ইয়াত চেক বিতৰণ কৰিলোঁ। আমাৰ সন্মানীয় তিনিচুকীয়া জিলাৰ বিধায়কসকল আছিল, উপায়ুক্ত ডাঙৰীয়া আছিল, ছিনিয়ৰ অফিচিয়েলছসকল আছিল। লগতে যোৱা 18 ছেপ্টেম্বৰত আমি ইয়ালৈ আহি বিভিন্ন বিভাগৰ যি ৰিভিউ মিটিং কৰিছিলোঁ, যিবিলাক স্কিমৰ বিপৰীতে সেইবিলাক আজি পুনৰ ৰিভিউ কৰিলোঁ। সেইখিনি কেনেকৈ কাৰ্যকৰী কৰা হৈছে এই কথাখিনি আমি বুজ ল'লোঁ। ইয়াত ছিনিয়ৰ অফিচিয়েল আৰক্ষী অধীক্ষককে ধৰি আমাৰ সন্মানীয় বিধায়কসকল উপস্থিত আছিল। আমি সঘনাই এনেধৰণে আহি থাকিম। পূৰ্বতকৈ আপোনালোকে সকলোৱে দেখিছে যে ইয়াত পজিটিভিটিৰ ৰেটটো যিমান বৃদ্ধি পাইছিল বহু পৰিমাণে হ্ৰাস পাইছে। তাৰ কাৰণে মই জনপ্ৰতিনিধি জিলা প্ৰশাসনক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। ভেকচিনেশ্যনৰ প্ৰগ্ৰামবিলাক হৈ আছে, যিমানটো টাৰ্গেট লোৱা হয় সেই টাৰ্গেটতকৈ বহু বেছি পৰিমাণে ইয়াত ভেকচিনেশ্যন সম্ভৱ হৈছে। সকলো ঠাইত ইয়াক হোৱা নাই। গতিকে কাম কাজখিনি ভালেই চলি আছে। আমি আশা কৰিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ নেতৃত্বত যিদৰে প্ৰশাসনটোক গতিশীল কৰি তুলিবলৈ, প্ৰশাসনত সংস্কাৰ আনিবলৈ যি ব্যৱস্থা গ্ৰহণ কৰা হৈছে, ইয়াত তাৰ ফল নিশ্চয় তিনিচুকীয়াবাসী ৰাইজে লাভ কৰিব অহা বছৰকেইটাত। এই চেক বিতৰণ অনুষ্ঠানত তিনিচুকীয়া জিলা প্ৰশাসনৰ উচ্চপদস্থ বিষয়াসকলৰ লগতে বিধায়ক ভাস্কৰ শৰ্মাকে ধৰি বিজেপি আৰু অগ্ৰপৰ দলৰ বিষয়ববীয়াসকল উপস্থিত থাকে। নিউজ ডেস্ক ৰিপৰ্ট, লাইটছ লাইভ।